আৰু এই গীতটি যিটো ইউটিউব চেনেলত আহিব ডেসক্ৰিপশ্যনত লিংক দিয়া আছে, এবাৰ সাবস্ক্রাইব কৰি ল'ব। ফুটপাথত এনেকুৱা বনাম মানে ক'ব লাগিব আপুনি আপুনি বনাব নে আজি হ'ব না ফুটপাথত আজি হ'ব আজি দিনতে হ'ব না ঠিক আছে ন শ্বুটিং বঢ়িয়া চলি আছে ইমান গৰম তাৰ মাজতো শ্বুটিং তাৰ মাজত শ্বুটিং আৰু শ্বুটিঙৰ দৃশ্য দেখিলে ঘৈণীয়েকক ঘৰৰ পৰা খেদি পঠিয়াইছে কিহৰ কাৰণে? বহুত কথা এইবিলাক গোটেইখিনি কৈ দিলে মানে গানটো মানুহে নাচাবই, গতিকে যেতিয়া গানটো চাব তেতিয়া গম পাব। আৰু পোনপ্ৰথমে আপোনালোক সকলোকে গানটো ভঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। খুব এটা ধুনীয়া গান, আমাৰ ঋতুপৰ্ণাই গাইছে আৰু তৰুণ তন্ময় দা, খুব তৰুণ তন্ময় দাৰ মাত টিউন কেনেকুৱা জানে চবেই, খুব মেলোডিয়াছ, খুব ধুনীয়া গান। অডিঅ' লাগে আগতে ৰিলিজ হৈ গৈছে আৰু খুব সোনকালে এইটো ভিডিঅ' ৰিলিজ হ'ব, মে বি বিহুৰ আগতে। আৰু ডাইৰেকশ্যন কৰি আছে নতুন বাৰতে প্ৰথম কৰিছে, আৰু কনচেপ্ট চনচেপ্ট গান লগা নাই, ভালেই লাগিছে। আৰু অভিনয় কৰিছে আপোনালোক সকলোৰে প্ৰিয় নেত্ৰ গাই গম পাইছে, ঘোঁৰা আছে, অৰুণ দা আছে, তাৰপৰা গুঞ্জন দা আছে, ময়ো অভিনয় কৰিছোঁ আৰু গান গাইছে আমাৰ ঋতুপৰ্ণা, আৰু উঠাই অভিনয় কৰিছে, আৰু অভিনয় কৰিছে। আশা কৰোঁ আপোনালোকে ভাল পাব, গতিকে গানটো যেতিয়া ৰিলিজ হ'ব বিহুৰ আগে আপোনালোকে যাতে আগুৱাই লওক আৰু মৰম কামনা কৰিলে। থেংক ইউ নীলোৎপল ইয়ালৈ আহিলে তাৰ বাবে থেংক ইউ, থেংক ইউ। আৰু এনেকৈ শ্বুটিং চলি গৈ থাকিব, মই দেখুৱাই গৈ থাকিম, চাই থাকিম। শ্বুটিং চলি আছে গমেই পাইছে, মই দেখুৱাই গৈ আছোঁ। আৰু এই গানটোত যিয়ে কণ্ঠদান কৰিছে তৰুণ দাই কৰিছে, তৰুণ দাৰ লগতে ঋতুপৰ্ণা আছে, তাই খুব ধুনীয়াকৈ গীতটি গাইছে। নাহকতীয়া ছোৱালী ন, কি ক'বা? মই সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি মোৰ আৰু তৰুণ তন্ময় দাৰ এটি গীত, পক্ষীমান মই এটি গীতৰ ছবিতে ছবি আছে আৰু কেইটামান বাকী আছে ছোৱাল, যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ। অভিনয় কৰিছে গুঞ্জন দা, নেত্ৰকাৰ আমাৰ, মই নিজেও কৰিছোঁ আৰু ৰূপসজ্জাত আছে আমাৰ সকলোৱে পৰিচিত অভিজিৎ বয়পথি, কৰিছে সমীৰণ, সুমন জিতে আৰু গতিকে আহি আছে খুব সোনকালে, বিহুৰ আগে আগে আহিব চাগে না, আৰু বিহুৰ আগে আগে গীতটি আহিব আপোনালোকৰ মাজতে, গতিকে আপোনালোকে আদৰি ল'ব বুলি আশা কৰিলোঁ। বাকী মই দেখুৱাই গৈ থাকিম।